সমষ্টি পুনৰুদ্ধাৰৰ যিটো খচৰা প্ৰকাশ কৰিছে এটা অদ্ভুত খচৰা প্ৰকাশ কৰিছে। আজি ৰূপী বিধানসভা সমষ্টিয়ে 7টা ডেভেলপমেণ্ট ব্লকক চুইছে, পশ্চিম কলিয়াবৰ, কলিয়াবৰ, আপোনাৰ লাওখোৱা, ৰূপহী, জুৰিয়া, আপোনাৰ দলংঘাট, যুগে আপোনাৰ এই খাগুৰিজান, 7টা ডেভেলপমেণ্ট ব্লক চুইছে আৰু এনেকৈ কৰিছে জাম্পিং। এতিয়া আমি সমষ্টি যাবলৈ যদি এইটো যদি ফাইনেল হৈ যায় তেতিয়াহ'লে সমষ্টিত যাব হ'লে আপুনি হেলিকপ্টাৰ যাব লাগিব, যাব নোৱাৰে। কাৰণ এটা আমাৰ মূল সমষ্টিত যাব হ'লে যদি পশ্চিমফালে যাওঁ তেতিয়াহ'লে দুটা সমষ্টি পাৰ হৈ যাব লাগিব সীমাটো, যদি আমি উত্তৰফালে যাওঁ এটা সমষ্টি পাৰ হৈ যাব লাগিব, যদি আমি দক্ষিণফালে যাওঁ এটা সমষ্টি পাৰ হৈ যাব লাগিব। কেনেকৈ হ'ব জাম্পিং দি কেনেকৈ সমষ্টি, বাউণ্ডাৰীটো ঠিক থাকিব নহয়। উইদাউট বাউণ্ডাৰীত এটা হাপৰ নেজৰ নিচিনা কৰি যিটো প্ৰকাশ কৰিছে এইটোতো যুগুত নহয়। গতিকে এইটো জনসাধাৰণে কেতিয়া একচেপ্ট নকৰে, গতিকে এইটো আমি কমপ্লেইন দিম নিৰ্বাচন আয়োগৰ ওচৰত। মই নিৰ্বাচন আয়োগৰ মই আজি চিঠি এখন লিখিছোঁ যে আমাৰ সমষ্টিখনৰ কোন কোন গাঁও পৰিছে, জনসংখ্যা কিমান, আমাৰ মেপটো কি, এই গোটেইখিনি মই বিচাৰিছোঁ। এই গোটেইখিনি দিয়াৰ পিছত মই সিদ্ধান্ত ল'ম মই কি কৰিম। আৰু কলিয়াবৰ লোকসভা এতিয়া কাজিৰঙা লোকসভা হৈ গ'ল, কি কৈছে মানে এনেকুৱা হৈছে, তাৰমানে কৰিব পাৰে যে কলিয়াবৰ আছিলে কাজিৰঙা কৰিছে আৰু কাজিৰঙা এফালে লৈ গৈছে, কলিয়াবৰ এফালে লৈ গৈছে। গতিকে নিৰ্দিষ্ট এটা বাউণ্ডেৰী থাকিব লাগে, বাউণ্ডেৰী ক্ৰছ কৰি যদি গুৰুণীয়া হয় তেতিয়া সুন্দৰ হয়, ভাল হয়। এজন বিধায়কৰ সুবিধা আছে, আজি কাম কৰোঁতে এটা সুবিধা হয়। আজি যদি এটা সমষ্টিত 7টা ডেভেলপমেণ্ট ব্লক থাকে, 7টা ব্লক ডেভেলপমেণ্ট ব্লকত সপ্তাহত গোটেই দিনেই যাবগৈ ব্লকত খবৰ ল'বলৈ, খবৰ ল'ব যাওঁতে ডেভেলপমেণ্ট কেতিয়া কৰিম। গতিকে এইটো মই ভাবোঁ এইটো এটা অসুবিধাজনক হেৰিটো হৈছে, খচৰা হৈছে, এই খচৰাটো গ্ৰহণযোগ্য নহ'ব। সমষ্টি পুনৰুদ্ধাৰৰ যিটো খচৰা প্ৰকাশ কৰিছে এটা অদ্ভুত খচৰা প্ৰকাশ কৰিছে। আজি ৰূপী বিধানসভা সমষ্টিয়ে 7টা ডেভেলপমেণ্ট ব্লকক চুইছে, পশ্চিম কলিয়াবৰ, কলিয়াবৰ, আপোনাৰ লাওখোৱা, ৰূপহী, জুৰিয়া, আপোনাৰ দলংঘাট, যুগে আপোনাৰ এই খাগুৰিজান, 7টা ডেভেলপমেণ্ট ব্লক চুইছে আৰু এনেকৈ কৰিছে জাম্পিং। এতিয়া আমি সমষ্টিত যাবলৈ যদি এইটো যদি ফাইনেল হৈ যায় তেতিয়াহ'লে সমষ্টিত যাব হ'লে আপুনি হেলিকপ্টাৰ যাব লাগিব, যাব নোৱাৰে। কাৰণ এটা আমাৰ মূল সমষ্টিত যাব হ'লে যদি পশ্চিমফালে যাওঁ তেতিয়াহ'লে দুটা সমষ্টি পাৰ হৈ যাব লাগিব সীমাটো, যদি আমি উত্তৰফালে যাওঁ এটা সমষ্টি পাৰ হৈ যাব লাগিব, যদি আমি দক্ষিণফালে যাওঁ এটা সমষ্টি পাৰ হৈ যাব লাগিব। কেনেকৈ হ'ব জাম্পিং দি কেনেকৈ সমষ্টি, বাউণ্ডাৰীটো ঠিক থাকিব নহয়। উইদাউট বাউণ্ডাৰীত এটা হাপৰ নেজৰ নিচিনা কৰি যিটো প্ৰকাশ কৰিছে এইটোতো যুগুত নহয়। গতিকে এইটো জনসাধাৰণে কেতিয়া একচেপ্ট নকৰে, গতিকে এইটো আমি কমপ্লেইন দিম নিৰ্বাচন আয়োগৰ ওচৰত। মই নিৰ্বাচন আয়োগৰ মই আজি চিঠি এখন লিখিছোঁ যে আমাৰ সমষ্টিখনৰ কোন কোন গাঁও পৰিছে, জনসংখ্যা কিমান, আমাৰ মেপটো কি, এই গোটেইখিনি মই বিচাৰিছোঁ। এই গোটেইখিনি দিয়াৰ পিছত মই সিদ্ধান্ত ল'ম মই কি কৰিম। আৰু কলিয়াবৰ লোকসভা এতিয়া কাজিৰঙা লোকসভা হৈ গ'ল, কি সেইটোতো কৈছে মানে এনেকুৱা হৈছে, তাৰমানে কৰিব পাৰে যে কলিয়াবৰ আছিলে কাজিৰঙা কৰিছে আৰু কাজিৰঙা এফালে লৈ গৈছে, কলিয়াবৰ এফালে লৈ গৈছে। গতিকে নিৰ্দিষ্ট এটা বাউণ্ডেৰী থাকিব লাগে, বাউণ্ডেৰী ক্ৰছ কৰি যদি গুৰুণীয়া হয় তেতিয়া সুন্দৰ হয়, ভাল হয়। এজন বিধায়কৰ সুবিধা আছে, আজি কাম কৰোঁতে এটা সুবিধা হয়। আজি যদি এটা সমষ্টিত 7টা ডেভেলপমেণ্ট ব্লক থাকে, 7টা ব্লক ডেভেলপমেণ্ট ব্লকত সপ্তাহত গোটেই দিনেই যাবগৈ ব্লকত খবৰ ল'বলৈ, খবৰ ল'ব যাওঁতে ডেভেলপমেণ্ট কেতিয়া কৰিম। গতিকে এইটো মই ভাবোঁ এইটো এটা অসুবিধাজনক হেৰিটো হৈছে, খচৰা হৈছে, এই খচৰাটো গ্ৰহণযোগ্য নহ'ব।